নমস্কাৰ মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ মেথছৰ বিশ নম্বৰ ক্লাছটোলৈ আৰু বন্ধুসকল লৈ আছোঁ আপোনালোকৰ মাজলৈ এই ক্লাছটো জামিতিৰ তৰফৰ পৰা আৰু আজি আমি এই ক্লাছটোত আলোচনা কৰিম ৰম্বৰ সম্পৰ্কে মানে ৰম্বৰ যিমানখিনি কথা আমি জানিব লগা আছে আমি গোটেইখিনি কথাই এই ভিডিঅ'টোত আলোচনা কৰিম যোৱাকালি বন্ধুসকল মই আপোনালোকৰ মাজলৈ চতুৰ্ভোজ সম্পৰ্কে এটা ভিডিঅ' আগবঢ়াইছিলোঁ আমি যোৱাকালি আলোচনা কৰিছিলোঁ যে বৰক আয়ত ট্ৰেপেজিয়াম ৰমবাছ আৰু সামন্তীক সম্পৰ্কে এটা থুল মূল ধাৰণা আমি যোৱাকালি আলোচনা কৰিছিলোঁ যে তাৰ যদি আমি কালি উলিয়াও নাইবা তাৰ যদি আমি পৰিসীমা উলিয়াওঁ লগতে তাৰ যিখিনি ধৰ্ম আছিল ধৰ্মসমূহৰ বিষয়ে আমি যোৱাকালি আলোচনা কৰিছিলোঁ হয়নে আৰু তাত আমি ৰমবাছৰ বিষয়ে আলোচনা কৰিছিলোঁ যে ৰম্বৰ যদি আমি কালি উলিয়াব লাগে তেতিয়াহ'লে ৰম্বৰ কালি আমি কেনেকৈ উলিয়াও মই যোৱাকালি আপোনালোকক এই কথাটো কৈ দিছিলোঁ হয়নে যে যেতিয়া আমি ৰম্বৰ কালি উলিয়াম মানে ৰম্বছৰ যেতিয়া আমি এৰিয়া উলিয়াম তেতিয়া আমি যোৱাকালি কি কৈছিলোঁ কাৰ কাৰ মনত আছে আপোনালোকে পটককৈ কমেণ্ট বক্সত কমেণ্ট কৰি কওকচোন যে যোৱাকালি যদি আপোনালোকে ক্লাছটো চাইছে তেতিয়াহ'লে নিশ্চয়কৈ মনতে আছে যে ৰম্বৰ যেতিয়া আমি কি উলিয়াম এৰিয়া উলিয়াম অৰ্থাৎ ক্ষেত্ৰফল উলিয়াম তেতিয়া আমি কি কৰিব লগা আছিলে যে হাফ ইণ্টু কি আছিলে বোলে ডি ৱান ইন্টু ডি টু তাৰমানে ডি ৱান ইণ্টু ডি টু মানে কি আছিলে যে ইয়াৰ যি দুডাল কৰ্ণ দেখিছে আপোনালোকে কৰ্ণ কাক কয় যে বিপৰীত শীৰ্ষ বিন্দু চুই থকা ৰেখা দুডালক আমি কি বুলি ক'ম কৰ্ণ বুলি ক'ম মানে এ বি চি আৰু ডি বুলি যদি আমি এই ৰমবাছটোক নামাকৰণ কৰোঁ মই অকণমান চিত্ৰটো ওপৰলৈকে লৈ গৈছোঁ বাৰু ধুনীয়াকৈ আপোনালোকে চাব পাৰিব এতিয়া যে এই যিটো মই ইয়াত চিত্ৰ অংকন কৰিছোঁ এ বি চি ডি এইটো প্ৰথমতে আমি এই চিত্ৰটোৰ নাম কি বুলি ক'ম এটা চতুৰ্ভোজ বুলি ক'ম আৰু চতুৰ্ভোজৰ এটা ভাগ কি এইটো ৰমবাছ বুলি কওঁ ৰম্ব হ'ব লাগিলে কি হ'ব লাগিব ইয়াৰ কি হ'ব লাগিব এই বিপৰীত যি দুযোৰ বাহু আছে এইডাল এ বি আৰু কি বুলি কয় চি ডি এ বি আৰু চি ডি কি হ'ব লাগিব পেৰেলে হ'ব লাগিব এ বি পেৰেলেল কি চি ডি হ'ব লাগিব ঠিক আছে একদম ধুনীয়াকৈ শুনিব আজি আপোনালোকৰ ৰম্ব সম্পৰ্কে ফুল কনচেপ্ট একদম ক্লিয়াৰ হৈ যাব মাথো ধুনীয়াকৈ ভিডিঅ'টো চাওক আৰু কুৱেশ্যনো আমি আলোচনা কৰিম মই আপোনালোকক কি ক'লোঁ যে এই যিটো ৰম্ব আমি অংকন কৰিছোঁ ৰম্বাছত এ বি আৰু চি ডি কি হয় পেৰেলেল হয় অৰ্থাৎ সমান্তৰালৰ সৰল ৰেখা হয় আৰু কি হ'ব এই দুডাল এ চি আৰু বি ডি এই দুডালো কি হ'ব পেৰেলেল হ'ব মানে এ চি আৰু যি আমি বি ডি পাইছোঁ এইটো কি হ'ব ইয়াতে পেৰেল হ'ব অৰ্থাৎ এই দুডাল কি হ'ব সমান্তৰাল সৰল ৰেখা হ'ব এইখিনি ধুনীয়াকৈ আপোনালোকে বুজি লৈছে ঠিক আছে যে ৰম্ব এটা হ'ব লাগিলে কি হ'ব তাৰ বিপৰীত বাহুবোৰ কি কৈছোঁ মই যে সমান্তৰালৰ বিপৰীত বাহু কিন্তু এই কোণকেইটা কোণকেইটা কিন্তু কি হয় সমান নহয় হয়তো কিছুমানে এনেকৈ ক'ব যে এই কোণকেইটা সমান হ'ব নেকি কোনকেইটা কিন্তু ৰম্বাছৰ কেতিয়াও সমান নহয় মাথো আপোনালোকে এনেকুৱাকৈ মনত ৰাখিব যে ৰম্বৰ যিবোৰ বিপৰীত কোণ ঠিক আছে বা মুখামুখি যিবোৰ কোণ মুখামুখি কোণবোৰ ৰম্বাচৰ কি হয় সদায় সমান হয় অৰ্থাৎ এইটো যদি আমি চি কোণ হিচাপে যদি ধৰি লওঁ তেতিয়াহ'লে ইয়াৰ বিপৰীতে কোনটো আছে বি কোণটো আছে এতিয়া আমি ক'ব লাগিব যে এই চি কোণ আৰু এই বি কোণটো কি হ'ব সমান হ'ব এতিয়া ধুনীয়াকৈ লিখি দিয়ক যে ইয়াতে যদি আমি এ কোণৰ কথা লিখোঁ কোণ এ সমান কোনটো হ'ব কোন এৰ সমান কোনটো হ'ব কোন ডি হ'ব হয়নে কোন ডি কোন হ'ব এতিয়া কোন যদি আমি চিৰ কথা কওঁ কোন চিৰ কোনে সমান হ'ব কোন বি হ'ব অ'কে কনচেপ্টখিনি ধুনীয়াকৈ ক্লিয়াৰ কৰি যাব আপোনালোকে আজি আপোনালোকৰ ৰমবাছ সম্পৰ্কে ফুল কনচেপ্ট মই ক্লিয়াৰ কৰি দিম মাথো ধুনীয়াকৈ চাই থাকিব কোনেও ক'তটো ভিডিঅ'টো স্কিপটেই নকৰিব ঠিক আছে একদম পাৰিলেতো চকুও নুমুজিব কাৰণ চকু মুজিলেই হয়তো আপোনালোকৰ কিবা কিবি লোকচান হৈ যাব পাৰে গতিকে চাওক আমি ধুনীয়াকৈ আলোচনা কৰি আছোঁ যে ৰম্ব যেতিয়া আমি এটা অংকন কৰিম তেতিয়াহ'লে আমি প্ৰথমে কি কৈছোঁ যে ইয়াৰ বিপৰীত যিবোৰ বাহু বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হ'ব লাগিব মানে ইয়াত এ আৰু বি ৰ যিমান দৈৰ্ঘ্য চি আৰু ডিৰো সিমানেই দৈৰ্ঘ্য এ আৰু চিৰ যিমান দৈৰ্ঘ্য বি আৰু ডিৰো সিমান দৈৰ্ঘ আৰু এটা কথা ইয়াৰ যিডাল চাৰিওডাল যি বাহু লৈছোঁ চাৰিঅডাল বাহুৰ মানে কি হ'ব লাগিব সমান হ'ব লাগিব মানে যদি আমি এ চিৰ মান যদি আমি এ হিচাপে ধৰোঁ চি ডিৰ মানুহ আমি এ হিচাপে ধৰিব লাগিব বি ডিৰ মানুহ আমি এ হিচাপে ধৰিব লাগিব আৰু এ বিৰ মানুহ কি কৰিব লাগিব এ হিচাপে ধৰিব লাগিব অৰ্থাৎ ৰম্বাছৰ আটাইকেইডাল বাহুৰ যোগ কিমান হয় সমান হয় কিন্তু আটাইকেইটা কোণৰ মাপ সমান নহয় কোনকেইটা কোণৰ মাপ সমান হয় মুখামুখি কোণ নাইবা কি হ'ব আমাৰ যিবোৰ বিপৰীত কোণ বুলি কওঁ বিপৰীত কোণবোৰ ইয়াতে আমি সমান বুলি ক'ব পাৰিম অ'কে এইখিনিলৈকে পূৰা একদম কনচেপ্টখিনি ক্লিয়াৰ ক্লিয়াৰ সকলোৰে যদি ক্লিয়াৰ আপোনালোকে সকলোৱে ক্লিয়াৰ বুলি কমেণ্টত লিখি দিয়ক এতিয়া চাওক এৰিয়া বুলি কওঁতে আমি বুজি পাইছোঁ বা এৰিয়া আমি যোৱাকালিও মনত ৰাখিছিলোঁ সূত্ৰটো লিখি লৈছিলোঁ যে যেতিয়া আমি ৰম্বৰ এৰিয়া উলিয়াম তেতিয়া কি কৰিব লগা আছিলে যে হাফ এটা আমি নিজে ল'ব লাগে সূত্ৰ হিচাপে আৰু সেই হাফৰ লগত আমি কি কৰিব লাগে ডি ৱান মানে যদি আমি এই এ ডিক যদি ডি ৱান হিচাপে মানি লওঁ এই দিশ যদি আমি ডি ৱান হিচাপে মানি লওঁ তেতিয়াহ'লে আমি কি চি বি কি বুলি ল'ব লাগিব ডি টু বুলি মানি ল'ব লাগিব হয়নে নহয় ডি টু বুলি মানি ল'ব লাগিব এতিয়া এই মানে ডি ৱান আৰু ডি টুক আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব কেতিয়া যেতিয়া আমি ৰম্বৰ ক্ষেত্ৰফল নাইবা কালি নিৰ্ণয় কৰিম ঠিক আছে বুজি পালে ডি ৱান ডিটো কি হয় ডি ৱান ডিটো হয় ৰম্বৰ কৰ্ণ ঠিক আছে ইয়াত এনেকৈ ধুনীয়াকৈ আপোনালোকে লিখিও ল'ব পাৰে যে ইয়াত কৰ্ণ আমি কোনকেইডাল পাইছোঁ কৰ্ণ পাইছোঁ ডি ৱান আৰু কৰ্ণ পাইছোঁ কোনটো আমি ডি টো আপোনালোকে এইটো ধুনীয়াকৈ মনত ৰাখি থ'ব বা নিশ্চয় সকলোৱে জানে যে যেতিয়া বিপৰীত শীৰ্ষ বিন্দু দুটা এডাল কোনো নিৰ্দিষ্ট ৰেখাই চুই থাকে সেই ৰুই মানে চুই থকা ৰেখাডালক আমি কি বুলি কওঁ সেই চিত্ৰটোৰ কি বুলি ক'ম কৰ্ণ বুলি ক'ম ঠিক আছে ক্লিয়াৰ হৈ গৈছেনে আপোনালোকৰ সকলোৰে কনচেপ্টখিনি ক্লিয়াৰ নে ইমানখিনিলৈকে যিমানখিনি আমি বৰ্তমানলৈকে বুজিলোঁ ইমানখিনিলৈকেতো ক্লিয়াৰ কাৰোতো একো ডাউট ৰৈ যোৱা নাই চাওক এতিয়া মই ধুনীয়াকৈ কৈ আছোঁ এটা কথা আৰু এই যিটো আমি ৰম্ব অংকন কৰিছোঁ এই ৰমবাছৰ এই যিকেইটা কোণৰ কথা আমি ইয়াত উল্লেখ কৰিছোঁ কণকেইটা মই কি বুলি কৈছোঁ যে কণকেইটা সমান নহয় কিন্তু যেতিয়া ৰম্বৰ এই যি দুডাল কৰ্ণ আমি ইয়াত অংকন কৰিছোঁ দেখিছেনে আপোনালোকে মই দৰ্ধতকৈ যিডাল কৰ্ণ ইয়াত অংকন কৰিছোঁ এই কৰ্ণ দুডালে য'ত কাটা কাটি কৰিছে যিটো মানে ইয়াৰ মানে বিন্দুত মানে চেড কৰিছে চেডক বিন্দু এই বিন্দুটোত কি হৈছে এতিয়া চাৰিটা কোণ উৎপন্ন হৈছে মানে এইডালো হৈছে সৰল ৰেখা এই দুডালো তাৰপিছত চি বিডালো কিন্তু ৰেখা গতিকে যেতিয়া দুডাল এনেকুৱা সৰল ৰেখাই কোনো এটা নিৰ্দিষ্ট বিন্দুত কাটিব তেতিয়া কি হ'ব ইয়াত কি হ'ব চাৰিটা কণৰ উৎপন্ন হ'ব হ'বনে আপোনালোকে সকলোৱে জানে মই প্ৰথমৰ পৰাই আপোনালোকে এইটো কথা কৈ আহিছোঁ যে যেতিয়া এনেকুৱা ধৰণৰ দুডাল সৰল ৰেখাই কি কৰিব কোনো এটা নিৰ্দিষ্ট বিন্দুত কাটিব তেতিয়া কি হ'ব তাত চাৰিটা কোণ উৎপন্ন হ'ব আৰু ৰম্বৰ যেতিয়া কৰ্ণ দুডালে কাটিব বেলেগ চিত্ৰ বাদ দিয়ক এতিয়া এই ৰম্বৰ কথা যিহেতু আমি পঢ়ি আছোঁ ৰম্বাছৰ যেতিয়া কৰ্ণ দুডালে এটা নিৰ্দিষ্ট বিন্দুত কাটিব তেতিয়া কি কৰিব তেওঁলোকে যি চাৰিটা কোণৰ উৎপন্ন কৰিব কোণ চাৰিটা সদায় নব্বৈ ডিগ্ৰীৰ কণ হ'ব অৰ্থাৎ সমকোণ ইয়াত সৃষ্টি কৰিব চাৰিটা ঠিক আছে ক্লিয়াৰ একদম কনচেপ্টটো ক্লিয়াৰ ভালকৈ বুজি পাইছে যে ৰম্পাছৰ যেতিয়া কৰ্ণ দুডালে কি কৰিব ছেট কৰিব তেতিয়া তাৰ যিবোৰ কোণ উৎপন্ন হ'ব কোণবোৰ কি হ'ব সদায় নব্বৈ ডিগ্ৰীৰ কোণ হ'ব ঠিক আছে কোনবোৰ কি হ'ব সদায় নব্বৈ ডিগ্ৰীৰ কোন হ'ব এইটো বস্তু আপোনালোকে একদম ধুনীয়াকৈ মনত ৰাখিব কিন্তু ৰম্বৰ যিবোৰ নি মানে সেয়া নিজা কোণ নিজা কোণবোৰ কেতিয়াও নব্বৈ ডিগ্ৰী নহয় কিন্তু যেতিয়া ৰম্বাছৰ কৰ্ণ দুডালে কাটা কাটি কৰিব আৰু কোণ উৎপন্ন হ'ব সেই কোণবিলাক কিন্তু কি হ'ব সদায় নব্বৈ ডিগ্ৰীৰ কণ হ'ব ক্লিয়াৰ এইখিনিলৈকে কনচেপ্টটো ক্লিয়াৰ এতিয়া চাওক মই ধুনীয়াকৈ এটা কথা কৈ আছোঁ যে আপোনালোকে ইয়াত দেখিছে যে এই দুডাল এই যিডাল ৰেখা এই ৰেখাডাল যদি আমি ইয়াত এনেকৈ অংকন কৰি দিওঁ অকণমান বাৰু থেৰ বেৰো হ'ব পাৰে দিয়ক এডজাষ্ট কৰি ল'ব একো নাই যে এই ৰেখাডাল যদি মই ধুনীয়াকৈ ইয়ালৈকে এনেকৈ অংকন কৰি দিওঁ আৰু এই ৰেখাডালৰ যদি মই ইয়াৰ পৰা এনেকৈ ধুনীয়াকৈ এটা অংকন কৰি দিওঁ মানে এই যিটো কটা কাটি কৰা বিন্দু এইটো আমি অ' বুলি মানি লৈছোঁ অ' বিন্দু অ' বিন্দুত কাটিছে মানে এতিয়া এইখিনি যদি আমি এনেকৈ সংযোগ কৰি দিওঁ অ'ৰ পৰা দি লৈকে ঠিক আছে অ'ৰ পৰা দি লৈকে আমি ধুনীয়াকৈ কি কৰিছোঁ এতিয়া সংযোগ কৰি দিছোঁ ঠিক আছে তো এই যেতিয়া সংযোগ কৰি দিছোঁ সংযোগ কৰি দিয়াৰ পিছত আমি কেনেকুৱা দেখিছোঁ আকৃতিটো এটা ত্ৰিভুজৰ নিচিনা দেখিছোঁ কি ত্ৰিভুজ দেখিছোঁ যে অ' চি ডি অ' চি ডি আমি এটা কি পাইছোঁ এটা ত্ৰিভুজ পাইছোঁ কি ত্ৰিভুজ পাইছোঁ নাম অ' চি ডি পাইছোঁ এটা ত্ৰিভুজ ঠিক একেদৰে আমি যদি এইটো এক নম্বৰ ত্ৰিভুজ হিচাপে লওঁ এইটো এটা ত্ৰিভুজ পাইছোঁ আমি দুই নম্বৰ এই ত্ৰিভুজটোৰ নাম কি হ'ব ত্ৰিভুজ কি হ'ব এইটোৰ নাম অ' ডি বি ঠিক আছে বেলেগ ত্ৰিভুজটো আমি কি পাইছোঁ এইটো অ' তাৰপিছত ডি তাৰপিছত বি অ' ডি বি বুলি আমি এটা কি পাইছোঁ বেলেগ ত্ৰিভুজ পাইছোঁ আকৌ এটা তিনি নম্বৰ ত্ৰিভুজ পাইছোঁ এই ত্ৰিভুজটোৰ নাম কি হ'ব এতিয়া অ' বি এ বা আমি ত্ৰিভুজ এনেকৈ লিখিব পাৰোঁ ত্ৰিভুজ এ অ' বি বুলি লিখিব পাৰোঁ অ'কে তিনিটা ত্ৰিভুজ পালোঁ নেক্সট এইটো কি পাইছোঁ আমি আকৌ এটা বেলেগ ত্ৰিভুজ পাইছোঁ মানে চাৰিটা ত্ৰিভুজ পাইছোঁ এই ত্ৰিভুজটোৰ নাম কি আছে এ অ' চি ঠিক আছে এইটো ত্ৰিভুজৰ নাম আমি কি লিখিছোঁ যে ত্ৰিভুজ এ অ' চি পাইছোঁ অ'কে ক্লিয়াৰ যে ৰম্বত যেতিয়া কি কৰিছে তাৰ কৰ্ণ দুডালে কাটা কাটি কৰিছে কাটা কাটি কৰাৰ পিছত কি হৈছে চাৰিটা মানে ত্ৰিভুজ উৎপন্ন হৈছে এটা ত্ৰিভুজ কি হ'ব যদি অ' এ চি হয় আন এটা অ' এ বি হ'ব তাৰপিছত আন এটা কি হ'ব ত্ৰিভুজ অ' ডি বি হ'ব বা বি অ' ডি অ' আমি লিখিব পাৰোঁ তাৰপিছত কি কৈছোঁ নেক্সট যিটো ত্ৰিভুজ সেইটো কি হ'ব অ' চি ডি হ'ব ঠিক আছে এনেকুৱা ধৰণৰ চাৰিটা কি কৰিছে ত্ৰিভুজ ইয়াত মানে কি হৈছে ত্ৰিভুজ ইয়াত উপস্থাপন হৈছে অ'কে ইমানখিনিলৈকে কি এই ত্ৰিভুজ যি চাৰিটা উৎপন্ন হ'ল এই ত্ৰিভুজ চাৰিঅটাৰে যিটো এৰিয়া যিটো এৰিয়া এৰিয়াটো কি হ'ব গোটেইকেইটা ত্ৰিভুজৰে বৰাবৰ হ'ব সমান হ'ব মানে ইয়াৰ এইখিনি এক নম্বৰ ত্ৰিভুজটোৰ যিখিনি এৰিয়া হ'ব যিটো আমি ইয়াৰ কালি পাম সেই কালিটো দুই নম্বৰ ত্ৰিভুজৰো সমান হ'ব তিনি নম্বৰ ত্ৰিভুজৰো সমান হ'ব চাৰি নম্বৰ ত্ৰিভুজৰো সমান হ'ব ক্লিয়াৰ কনচেপ্টখিনি ক্লিয়াৰ ৰম্ব সম্পৰ্কে কিবা এটা ভাল ধাৰণা পাইছে আপোনালোকে নিশ্চয়কৈ পাইছে কাৰণ বহুখিনি গুৰুত্বপূৰ্ণ কথা আজি আমি ভিডিঅ'টোত আলোচনা কৰি আছোঁ আপোনালোকে হয়তো এনেকুৱাকে ক'তো নাপাব ইউটিউবতো নাপাব সেইটো মই গেৰাণ্টি ল'ব পাৰোঁ মাথো আপোনালোকে ভালকৈ যদি চাই তেতিয়াহ'লে ৰম্বছৰ যি কুৱেশ্যন নহওক কিয় আপোনালোকে ক্লিয়াৰ কৰিব পাৰিব তাৰ গেৰাটি মই লৈ লৈছোঁ আৰুতো মই কুৱেশ্যনো আলোচনা কৰি ভিডিঅ'টোৰ পাছফালে ঠিক আছে এতিয়া চাওক ইমানখিনিলৈকেতো ক্লিয়াৰ সকলোৰে এতিয়া চাওক যে আমি কি গম পালোঁ যে ৰম্বৰ যেতিয়া কৰ্ণ দুডালে কটাকটি কৰিছে আৰু যি ত্ৰিভুজ কেইটামান উৎপন্ন হৈছে গোটেইকেইটা ত্ৰিভুজৰ কি একে বুলি কৈছোঁ মই ক্ষেত্ৰফল একে অৰ্থাৎ এই এক দুই তিনি চাৰি চাৰি অটা ত্ৰিভুজৰ কালি যিটো পাম আমি গোটেইকেইটা ত্ৰিভুজৰ কালি আমি সমান পাম এতিয়া চাওক মই ধুনীয়া কথা এটা কৈ আছোঁ মই ইয়াৰ পৰা যিকোনো ত্ৰিভুজ এটা খুলি লৈ আহিছোঁ ধৰি লওক আপোনালোকে যে ইয়াৰ পৰা মই কোনো এটা ত্ৰিভুজ খুলি কিনে লৈ আহিছোঁ ধৰি লওক এইখিনি সৰুকৈ আঁকি দিছোঁ ধৰক আপোনালোকে মাথো ভালকৈ ধুনীয়াকৈ চাব যে সৰুকৈ মই আঁকিছোঁ এইটো ইয়াৰ পৰা মই কি কৰিছোঁ এটা নিৰ্দিষ্টকৈ ত্ৰিভুজ এটা মই উলিয়াই আনিছোঁ এইটো ত্ৰিভুজ মই ধৰি লওক উলিয়াই আনিছোঁ ঠিক আছে কি কৰিছোঁ মই এই ত্ৰিভুজটো কি কৰিছোঁ উলিয়াই আনিছোঁ অ'কে এই ত্ৰিভুজটো মই কি কৰিছোঁ উলিয়াই আনিছোঁ আনিছোঁ এই ত্ৰিভুজটোৰ নাম কি ওপৰত আছে অ' তলত কি আছে চি আৰু ইপিনে কি আছে ডি আছে অ'কে এই ত্ৰিভুজটো আমি কি কৰিছোঁ এই ৰম্বটোৰ পৰা কাটি কিনে উলিয়াই লৈছোঁ এতিয়া এই ত্ৰিভুজটোৰ এইটো কণৰ মাপ কিমান বুলি কৈছে নব্বৈ ডিগ্ৰী বুলি কৈছে কৈছেনে কোৱা নাই কাৰণ এইটো কি আমি গমেই পাই গৈছোঁ যে যেতিয়া ৰম্বাছৰ কৰ্ণৰ উদালে কটা কাটি কৰিব তেতিয়া তাৰ উৎপন্ন হোৱা কোণবোৰ সদায় নব্বৈ ডিগ্ৰী বা সমকোণ হ'ব গতিকে আমি গম পালোঁ ইয়াৰ যিটো এই অ' কোণ অ কোণটো কিমান হ'ব নব্বৈ ডিগ্ৰী হ'ব অৰ্থাৎ সমকোণ হ'ব আৰু আপোনালোকে সকলোৱে এটা কথা ভালকৈ জানে মই ত্ৰিভোজৰ দিনাই এইটো কথা আপোনালোকক কৈছিলোঁ যে যেতিয়া কোনো এটা ত্ৰিভুজত কি বুলি কয় যিকোনো এটা সমকোণ থাকিব অৰ্থাৎ সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগৰাছে আমাক খুব সুন্দৰ এটা ধাৰণা দি গৈছে মই ধাৰণাটো ধুনীয়াকৈ কৈ আছোঁ আপোনালোকক চাব কি কৈছিলে পাইথাগৰাছে পাইথাগৰাছে কৈছিলে যে এই সমকণী ত্ৰিভুজৰ কি তাৰ মুখামুখি যিডাল বাহু বা মুখত থকা যিডাল বাহু এইডালক আমি কি বুলি ক'ম অতি ভোজ বুলি ক'ম কি বুলি ক'ম এই বাহুডালক আমি কি বুলি ক'ম অতি ভোজ বুলি ক'ম কি নাম অতি ভোজ অ'কে ক্লিয়াৰ কৰি যাব দিয়ক একদম ধুনীয়াকৈ ক্লিয়াৰ কৰিব যাতে আপোনালোকৰ পিছত আৰু একো চাব লগা নহয় এতিয়া এই যিডাল মই অতি ভোজ ল'লোঁ অতি ভোজডাল কোনডাল চি ডি মানে এইডাল চি আৰু ডি যিডাল আমি পাইছোঁ এইডালো কি আমি ল'ব পাৰোঁ বৰ্তমান অতি ভোজ হিচাপে ইয়াক লৈ লৈছোঁ ঠিক আছে এতিয়া এইডাল যদি অতি ভোজ হয় এইডালৰ দিশ আমি কেনেকৈ উলিয়াব পাৰিম যদি আমি এই অ' চিক বৰ্গ কৰি দিওঁ আৰু যদি আমি অ' বিক বৰ্গ কৰি দিওঁ তেতিয়া আমি কি পাই যাম এডলাৰ আমি মান পাই যাম আমি স্কুৱেৰত পাই যাম ঠিক আছে আমাক কোনে কৈছিলে এইটো গাণিতজ্ঞ পাইঠাগৰ আছে কৈছিলে কেনেকৈ কৈছিলে যে অতি ভোজ স্কুৱেৰ সমান মানে আমাক যিটো অতি ভোজৰ কথা কৈছে ঠিক আছে ধুনীয়াকৈ মানে শুনি থাকিব আপোনালোকে বা লিখিও ল'ব এনেকুৱাকে অতি ভোজ অতিভোজ স্কুৱেৰ সমান কি ভূমি স্কুৱেৰ যোগ লম্ব স্কুৱেৰ ভূমি স্কুৱেৰ যোগ লম্ব স্কুৱাৰ ক্লিয়াৰ ইমানখিনিলৈকে ইমানখিনিলৈকে ধুনীয়াকৈ ক্লিয়াৰ এইটো ত্ৰিভোজৰ সূত্ৰ এইটো কোনে এইটো সূত্ৰ কোনে দিছিলে পাইঠা গৰাছে দিছিলে কাষত আপোনালোকে ধুনীয়া কেনেকৈ তলত লিখিও ল'ব পাৰে যে কোনে দিছিলে পাইঠা গৰাচ ঠিক আছে দিয়ক পাইঠা গৰাছে দিছিলে এই সূত্ৰটো এতিয়া চাওক অকণমান আগলৈকে দি দিছোঁ বাৰু চিত্ৰটো ঠিক আছে কাৰণ তলত দেখি তই পেষ্টটো নোহোৱা হৈ গৈ আছে একো নাই বাৰু এতিয়া চাওক আমি কি গম পাইছোঁ এই যিটো ত্ৰিভোজ মই ইয়াত উলিয়াই আনিছিলোঁ খুলি কিনে এই ত্ৰিভুজটো যিটো মই ইয়াৰ পৰা খুলি উলিয়াই আনিছিলোঁ ত্ৰিভুজটোৰ আমি কি গম পাইছোঁ এই যিডাল অতি ভোজ ইয়াত আছে এই অতি ভোজডাল কি হ'ব ইয়াৰ যদি এইডাল ভূমি হয় আৰু এইডাল যদি লম্ব হয় তেতিয়াহ'লে এই ভূমি আৰু লম্বৰ কি হ'ব কি হ'ব বৰগৰ যোগফলৰ সমান হ'ব ঠিক আছে এতিয়া চাওক মই ধুনীয়াকৈ কৈ আছোঁ আৰু এটা কথা অকণমান মই চিত্ৰটো তললৈকে আনিছোঁ বাৰু কিবা এটা বস্তু বুজাই দিব লগা আছে ধুনীয়াকৈ চাওক আপোনালোকে যে এই যিডাল অ' আৰু চি মানে অ' আৰু চি ঠিক আছে ডাঙৰ চিত্ৰটো চাব আপোনালোকে সকলোৱে এই যিডাল অ' আৰু চি অ' আৰু চি টো কি হ'ব এই মানে চি আৰু যদি বিলৈকে যাওঁ তেতিয়াহ'লে এই গোটেইডালৰ মান আমি কি বুলি ক'ম এই গোটেইডালক আমি কি নামেৰে নামাকৰণ কৰিছোঁ ডি টু বুলি নামাকৰণ কৰিছোঁ কি নামেৰে নামাকৰণ কৰিছোঁ পুনৰবাৰ মই কৈছোঁ যে ডি টু বুলি কি কৰিছোঁ এই কৰ্ণডালক আমি নামাকৰণ কৰিছোঁ কি নামাকৰণ কৰিছোঁ পুনৰবাৰ কৈছোঁ যে ডি টো অ'কে বৰিং নহ'ব ভালকৈ শুনক এতিয়া চাওক ডি টো হৈছে গোটেই কৰ্ণডাল এতিয়া অ'ৰ পৰা চি লৈকে কি অ'ৰ পৰা চি লৈকে ইয়াৰ আধাডাল এটা কথা আৰু ধুনীয়াকৈ মনত ৰাখিব এইটো কথা ইয়াতে মনত পৰি গ'ল মই সেইবাবে কৈ দিছোঁ যে যেতিয়া ৰম্বাছৰ কৰ্ণৰ দুডালে কটা কাটি কৰিব তেতিয়া কি হ'ব সেয়াৰ কৰ্ণৰ দুডালক কি কৰিব সমানে দিখণ্ডিত কৰিব মানে এইখিনি সমান এইখিনি হ'ব আৰু এইখিনি সমান কি হ'ব এইখিনি হ'ব অৰ্থাৎ ইয়াৰে অ' এ সমান অ' ডি হ'ব অ' চি সমান অ' বি হ'ব ঠিক আছে লিখি ল'ব এইখিনি ধুনীয়াকৈ মই কৈ দিছোঁ যে অ' এ সমান কি হ'ব অ' ডি হ'ব আৰু অ' বি সমান কি হ'ব অ' চি হ'ব অ'কে এই এৰ পৰা অ'লৈকে যিমান দূৰত্ব এই অ'ৰ পৰা ডিলৈকেও সিমানে দূৰত্ব এই চিৰ পৰা অ'লৈকে যিমান দূৰত্ব এই অ'ৰ পৰা বিলৈকেও কি হ'ব সিমানে দূৰত্ব হ'ব এইটো আপোনালোকে ধুনীয়াকৈ ইয়াতে লিখি থৈ দিব ঠিক আছে ক্লিয়াৰ এতিয়া মই কি কৈ আছিলোঁ যে ডি টোৰ কথা কৈ আছিলোঁ হয়নে মানে ফুল কৰ্ণডালৰ কথা কৈ আছিলোঁ ডি টো এতিয়া ডি টোৰ অ'ৰ পৰা চি লৈকে কি আধা হয়নে নহয় এতিয়া আমি অ'ৰ পৰা চি লৈকে অ' চি নিলিখি কিনে এই ডিটোৰ আমি আধা লিখিব পাৰোঁনে পাৰোঁনে নে নোৱাৰিম চাওক আপোনালোকে ধুনীয়াকৈ বুজি পাইছে হয়নে এই যিখিনি আমি কৰ্ণডালৰ কথা কৈছিলোঁ আমি মানে চিৰ পৰা যিডাল বিলৈকে কৈছিলে ইয়াৰ পৰা ইয়ালৈকে যিখিনি আছে সেইবাগৈ বিলৈকে সিমানখিনি আছে গতিকে আমি যদি ডি টু হিচাপে লওঁ ডি টোৰ আধা এইখিনি ল'ব পাৰিমনে পাৰিম নে নোৱাৰিম ডি টোৰ আধা তাৰপিছত আৰু এইখিনি যদি আমি চাওঁ এইখিনি কি ডি ৱানৰ আধা কাৰণ গোটেইডাল যদি আমি ডি ৱান হিচাপে লওঁ তেতিয়াহ'লে এইখিনি অ'ৰ পৰা ডি লৈকে কি হ'ব এতিয়া অ'ৰ পৰা ডিলৈকে কি হ'ব ডি ৱানৰ আধা হ'ব হয়নে নহয় ডি ৱানৰ কি হ'ব আধা হ'ব ক্লিয়াৰ কনচেপ্টখিনিতো ক্লিয়াৰ হৈ আছে আমি কি পাইছোঁ এতিয়া ইয়াৰে যোগখিনি পাইছোঁ কি পাইছোঁ যে অ'ৰ পৰা চি লৈকে বা চিৰ পৰা অ'লৈকে কিমান দূৰত্ব ডি টুৰ সমানে আধা তাৰপিছত অ'ৰ পৰা ডিলৈকে কিমান দূৰত্ব ডি ৱানৰ সমানে আধা ঠিক আছে ক্লিয়াৰ ইমানখিনিলৈকে সকলোৰে ক্লিয়াৰ নে একদম কনচেপ্টখিনি এতিয়া পাইঠাগৰছৰ ধৰ্ম আমি কি কৰি দিম ইয়াত এপ্লাই কৰি দিম ইয়াৰ পৰা চিৰ পৰা ডি লৈকে চাওক আপোনালোকে ধুনীয়াকৈ মই তলত লিখি দিছোঁ যে চি ডি টো যদি আমি এটা এ বুলি লওঁ যিহেতু আমি এ লিখিছোঁ ত' আমি বাহুটো যদি আমি এ স্কুৱেৰ হিচাপে লওঁ তেতিয়াহ'লে আমি কি লিখিব লাগিব যে ডি ৱান টু হোল স্কুৱেৰ যোগ ডি টু বাই টু হোল স্কুৱেৰ আমি এনেকৈ লিখিব লাগিব ঠিক আছে আমি এই যিডাল চিৰ পৰা দিলৈকে যিটো দূৰত্ব হোৱা নাইবা যদি আমি এই ৰম্বটোৰ যদি আমি বাহুৰ দিশ উলিয়াব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি বাহু স্কোৱেৰ সমান ডি ৱান বাই টু হোল স্কোৱেৰ যোগ ডি টু বাই টু হোল স্কুৱেৰ একদম ধুনীয়াকৈ বুজি পাইছেনে এইখিনি ভালকৈ বুজিব দিয়ক কাৰণ চিত্ৰটোৰ পৰাই মই বুজাই কৈ আছোঁ আৰু মই আশা কৰোঁ আপোনালোকে বুজিও পাইছে ঠিক আছে চাওক লাগে মই যদি কোনোবাই বুজি পোৱা নাই পুনৰবাৰ বুজাই দিছোঁ কিয়নো কনচেপ্টটো যিহেতু বহুত গুৰুত্বপূৰ্ণ হয় সেইবাবে বহু বহুতবাৰ বুজাই দি আছোঁ যে চাওক এইটো ৰমবাছ ঠিক আছে এইটো মই কি আঁকিছোঁ ৰম্ব অংকন কৰিছোঁ অকণমান মই পৰলৈকে লৈ গৈছোঁ এইবাৰ যিহেতু দুটা চিত্ৰ মই আঁকি দিলোঁ যে এই যিটো ৰমবাছ এই ৰম্বটো মই আঁকিছোঁ হয়নে এই ৰমবাছটোত কি ইয়াৰ পৰা ইয়ালৈকে যোৱাডাল আমি কি বুলি ক'ম ডি ৱান বুলি ক'ম এইডালৰ নাম কি কৈছোঁ মই ডি ৱান আৰু এইটো কোমাৰা এইটোলৈকে অহা যিডাল ৰেখা এইডালক আমি কি বুলি ক'ম ডি টু বুলি ক'ম অ'কে কি নাম দিছোঁ ডি টু বুলি কৈছোঁ মানে এইটো বিন্দুৰ পৰা এইটো বিন্দুলৈকে আহিব লাগিব তেতিয়াহে ডি টু হ'ব আৰু এইটো বিন্দুৰ পৰা এইটো বিন্দুলৈকে যাব লাগিব তেতিয়াহে ডি ৱান হ'ব এতিয়া এইটো যদি আমি এটা নিৰ্দিষ্ট অ' বিন্দু দিওঁ এতিয়া ইয়াৰে আধাখিনি কি হ'ব এইখিনি যি মই ক'লো এইখিনি কি হ'ব এতিয়া ডি ৱানৰ আধা হ'ব এইখিনি আঁকাই এইখিনি যদি কওঁ মই ৰঙাইদি বাৰু লিখি দিছোঁ এইখিনি যে আক্লাই যদি মই এইখিনি চাওঁ এইখিনি চাম আৰু যদি এইখিনি চাম তেতিয়াহ'লে কি হ'ব অ'ৰ পৰা চাওক এ বি চি ডি হয়নে এতিয়া অ'ৰ পৰা চিলৈকে কিমান দূৰত্ব হ'ব ডি ৱানৰ আধা হ'ব ঠিক আছে অ'ৰ পৰা ডি লৈকে কিমান দূৰত্ব হ'ব ডি টুৰ আধা হ'ব ক্লিয়াৰ এইখিনি ক্লিয়াৰ নে এইবাৰতো কনচেপ্টটো ক্লিয়াৰ আমি সেইটোৱে লিখিছোঁ এতিয়া চি ডি মানে যিহেতু এ গতিকে এস্কুৱেল লিখিছোঁ পাইঠাগৰাচৰ মতে তাৰপিছত ডি ৱানৰ যিহেতু আধা ডি ৱানৰ কি কৰিছোঁ আমি আধা লৈ কিনে ইয়াক স্কুৱেৰ কৰিছোঁ ডি টুৰৰ যিহেতু আধা এইডাল গতিকে ইয়াৰ ডি টুৰ আধা লৈ কিনে আমি কি কৰিছোঁ এতিয়া স্কুৱেৰ কৰি দিছোঁ ক্লিয়াৰ ইমানখিনিলৈকেতো ক্লিয়াৰ প্ৰব্লেমটো পোৱা নাই আপোনালোকে এতিয়া আপোনালোকে চাওক যে এ স্কুৱেৰ সমান আমি কি লিখিব পাৰোঁ ডি ৱান স্কুৱেৰ তলত কি হ'ব এতিয়া দুই দুগুণ চাৰি যোগ ডি টু স্কুৱেৰ তলত কি হ'ব চাৰি অ'কে এতিয়া আমি কি লিখিব পাৰোঁ চাওক আপোনালোকে যে এ স্কুৱেৰ সমান চাৰি আৰু চাৰি লিখাকো কিমান হ'ব চাৰিয়ে হ'ব হ'বনে নহ'ব চাৰি আৰু চাৰি লেখাকো চাৰিয়ে হ'ব গতিকে ওপৰত আমি লিখিব পাৰোঁ ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ হৈছে ক্লিয়াৰ অম্বাচৰ এইখিনি কথা ক্লিয়াৰ যে এ স্কুৱেৰ সমান আমি কিমান লিখিব পাৰোঁ এতিয়া ডি টু স্কুৱেৰ প্লাছ ডি ৱান স্কুৱেৰ ডিভাইড বাই কি লিখিছোঁ আমি চাৰি লিখিছোঁ ক্লিয়াৰ এইখিনিলৈকে ক্লিয়াৰ সকলোৰে যে ডি ৱান স্কুৱেৰ যোগ ডি টু স্কুৱেৰ সমান আমি কি লিখিব পাৰোঁ ফ'ৰ স্কুৱেৰ লিখিব পাৰোঁ পাৰোঁনে নোৱাৰোঁ এই ফ'ৰটো ইয়াতে কি হৈছে হৰণ গতিকে ইপিনে সি লিখিব পূৰাণ হ'ব গতিকে আমি ডাইৰেক্ট সম্বন্ধ এইটো লিখিব পাৰোঁ গতিকে সকলোৱে এনেকৈ এইটো এনেকৈ হ'ল কৰি থৈ দিব পাৰিলেতো ৰঙাৰে ইয়াক বনাব আৰু সকলোৱে লিখি দিব বহুতেই বেছি গুৰুত্বপূৰ্ণ সূত্ৰ হয় এইটো যে ৰম্বৰ যি কৰ্ণ আৰু বাহুৰ মাজৰ যি সম্বন্ধ কি হ'ব ডি ৱান স্কোৱেৰ প্লাছ ডি টু স্কুৱেৰ সমান ফ'ৰ স্কুৱেৰ মানে লম্বাচৰ যিটো বাহু সেই বাহুৰ লগত যেতিয়া চাৰি পূৰণ কৰি কিনে আমি কি কৰি দিম ইয়াক বৰ্গ কৰি দিম তেতিয়া তাৰ মান যিমান পাম কৰ্ণ দুডালৰ আমি স্কুৱেৰ কৰিলোঁ আমি সিমানেই পাম মানে ডি ৱানৰ যদি স্কুৱেৰ কৰোঁ য'ত ডিটো যদি আমি স্কুৱাৰ কৰি দিওঁ তেতিয়া আমি সেই মানটোৱে পাম মানে বাহুৰ লগত চাৰি পূৰণ কৰিব লাগিব মানে বাহুটো প্ৰথমে বৰ্গ কৰিব লাগিব তাৰ লগত চাৰি পূৰণ দিব লাগিব ঠিক আছে এইটো কি হৈছে ৰম্বাছৰ বাহু আৰু কৰ্ণৰ মাজৰ সম্বন্ধ এতিয়া ইমানখিনিলৈকেতো ক্লিয়াৰ হৈছে আপোনালোকৰ সকলোৰে ক্লিয়াৰ হৈছেনে এতিয়া চাওক আমি কি কি কৈছিলোঁ ৰমবাছৰ এৰিয়া কৈছিলোঁ ৰমবাছৰ পেৰিমিটাৰৰ কথাও কৈছিলোঁ ৰম্বাছৰ পেৰিমিটাৰটো আপোনালোকে সকলোৱে জানে মই আৰু সৰু চিত্ৰটোৰ কথাই কৈ আছোঁ এইটোতে কাৰণ ওপৰলৈকে নাযাওঁ বাৰু এই যিটো চিত্ৰ এইটো কি ৰম্ব আৰু এই ৰম্বটোৰ যদি আপোনালোকে পৰিসীমা উলিয়াই পেৰিমিটাৰ উলিয়াই তেতিয়াহ'লে কি আছিলে যিহেতু ইয়াৰ গোটেইকেইডাল বাহু সমান গোটেইকেইডাল বাহু যিহেতু সমান এ এ হ'ব গতিকে ইয়াৰ যিটো পৰিসীমা পৰিসীমা কি ফ'ৰ এ হ'ব হ'বনে নহ'ব কাষত ধুনীয়াকৈ লিখি থওক আমি ইয়াত ধুনীয়াকৈ সূত্ৰটো হিচাপে লিখি থওক যে পৰিসীমা আমি কি জানিলোঁ যে পৰিসীমা সমান ৰম্বৰ পৰিসীমা কি হ'ব চাৰি পূৰণ এ মানে চাৰি পূৰণ বাহু ঠিক আছে ৰম্বৰ পৰিসীমা কি গম পালোঁ আমি চাৰি পূৰণ এ এতিয়া আমি কালিৰ কথাটো অলপ অলপ আগতে কৈছিলোৱেই কৈছিলো নে কোৱা নাই যে ৰম্বৰ যেতিয়া আমি কালি উলিয়াম ৰম্বৰ কালি কেনেকৈ উলিয়াইছিলোঁ আমি যে হাফ পূৰণ ডি ৱান পুৰণ ডি টু এইটো আছিলে ৰম্বাছৰ কালি নেক্সট কি কৈছোঁ মই যে ৰম্বৰ যদি আপোনালোকে কি কৰিব লাগিব এই যিটো সম্বন্ধৰ কথা ক'লোঁ এইটো সম্বন্ধ লিখিব পাৰে বাহু আৰু কৰ্ণৰ যিটো সম্বন্ধ বাহু কৰ্ণৰ সম্বন্ধটো আপোনালোকে ধুনীয়াকৈ লিখিব পাৰে আৰু যদি আপোনালোকে কেৱল কি বুলি কয় বাহু উলিয়াই ৰম্বৰ যদি বাহু উলিয়াই ৰম্বৰ বাহু আপোনালোকে কেনেকুৱাকৈ উলিয়াব চাব আপোনালোকে বাহু ইকুৱেল আপোনালোকে উলিয়াব লাগিলে আপোনালোকে এনেকুৱা কৰিব লাগিব যে ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ ৰুট আপোন টু এই সূত্ৰটো কি কৰিব লাগিব বাহুৰ ক্ষেত্ৰত মানে এই সূত্ৰটো মই কেনেকৈ উলিয়াই ইয়াৰ পৰা কৈ আছোঁ চাওক লাগে এইখিনিৰ পৰা ওলাই যাব এই সূত্ৰটো মই ধুনীয়াকৈ কৈ আছোঁ ধুনীয়াকৈ শুনক কেৱল যে আমি কি পাইছিলোঁ ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ সমান কি ফ'ৰ এ স্কুৱেৰ এতিয়া এই ফ'ৰ এ স্কুৱেৰ নকৰি যদি আমি কেৱল ইয়াতে এৰ মানটো উলিয়াব লাগে তেতিয়াহ'লে আমি এৰ মানটো কেনেকৈ উলিয়াই আনিম ঠিক আছে এই এৰ এ মানে কি এ মানে হৈছে ৰম্বৰ বাহু হয়নে নহয় এ মানে হৈছে ৰম্বৰ বাহুটো গতিকে ইয়াতে যদি আমি এই এৰ মানটো উলিয়াই আনো তেতিয়াহ'লে প্ৰথমতে চাওক আপোনালোকে এই এটোৰ লগত চাৰিটো কি হৈ আছে পূৰণ হৈ আছে গতিকে আমি এনেকুৱাকৈ লিখিব পাৰোঁ হয়নে যে এ স্কুৱেৰ সমান আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে ডি ৱান স্কুৱেৰ যোগ ডি টু স্কুৱেৰ চাৰিটো ইয়াতে পুৰণি পিনে আহিলে হৰণ মানে আমি এই লাইনটোৱে লিখিছোঁ ইয়াতে বেলেগ একো লিখা নাই এতিয়া চাওক ইয়াতে এ স্কুৱেৰ মানেহে ইমানখিনি আমাকতো এস্কুৱেৰ মান নালাগে লাগে আমাক কি আমাক লাগে কেৱল এৰ মান এ মানেহে বাহু এ স্কোৱেৰ মানেতো বাহু নহয় নে এস্কুৱেৰ মানে বাহু হ'ব এস্কুৱেৰ মানে কেতিয়াও বাহু নহয় এ মানেহে বাহু গতিকে এ যদি আমি উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব তেতিয়াহ'লে আমি কি কৰিব লাগে আপোনালোকে জানেনে এই যিটো ডি ৱান স্কেৰ আৰু ডি টু স্কুৱেৰ আছে ইয়াক আমি ৰোট কৰিব লাগিব কি কৰিব লাগিব ডি ৱান স্কুৱেৰ যোগ ডি টু স্কুৱেৰ এইটোক আমি কি কৰিব লাগিব ৰোধ কৰিব লাগিব আৰু তলত যিটো চাৰি আছে এইটোকো আমি ৰোধ কৰিব লাগিব ৰুট চাৰি অ'কে এতিয়া আমি ৰুট চাৰি মানেতো সকলোৱে জানো ৰুট চাৰি মানে কি ৰুট চাৰি মানে হৈছে দুই হয়নে ৰুট চাৰি মানে কি ৰুট চাৰি মানে আমি দুই লিখিব পাৰোঁ কিন্তু ওপৰত আমি ডি ৱান স্কুৱাৰ প্লাছ ডি টু স্কুৱেৰক আমি কেনেকৈ লিখিম আমি যেনেকৈ আছে তেনেকৈ লিখিম কাৰণ ইয়াতো আমি উলিয়াই আনিব নোৱাৰোঁ ন যে আমি এনেকৈ লিখিব লাগিব ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ ঠিক আছে দেখিছে আপোনালোকে এই যিটো সূত্ৰ মই ইয়াত লিখিলোঁ বা এইটোৰ পৰাই যিহেতু উলিয়াই আনিলোঁ এই সূত্ৰটোৱে কি এইটো নহয় হয়নে নহয় একেই লিখিছোঁ মই যে যেতিয়া আপোনালোকে ৰম বাছৰ বাহুৰ মান উলিয়াব তেতিয়া আপোনালোকে কি কৰিব লাগিব ৰমবাছৰ বাহু উলিয়াব লাগিলে কি কৰিব লাগিব যে ৰুট ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ আপোন টু কৰিব লাগিব আৰু এইটোৱে কি হ'ব ৰম্বৰ বাহুৰ দিশ উলিওৱা সূত্ৰ হ'ব প্ৰায় থুলমূলকৈ ৰমবাছৰ গোটেইখিনি কনচেপ্ট আপোনালোকে বুজি পালে আৰু ইয়াতকৈ বেছি আপোনালোকে একো ৰম্বৰ চাব নালাগে যিমানখিনি আজিৰ এই ভিডিঅ'টোত ৰম্বৰ আপোনালোকে শিকিলে মই আশা কৰোঁ কিজানি আপোনালোকে আগতে শিকা নাছিলে আৰু এতিয়া আমি কেইটামান ৰমবাছৰ অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম তাৰপিছত ভিডিঅ'টো বাৰু শেষ কৰিম আৰু আপোনালোকে বাৰু সকলোৱে জনাব যে আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে মানে মই ভাবোঁ আপোনালোকেতো বহুত কিবা কিবি শিকিছে বা বহুত আল্টিমেট লেভেল ভিডিঅ' হয় আৰু এনেকুৱা ভিডিঅ'খিনিৰ পৰা আপোনালোকে লাইফত কিবা এটা শিকিব পাৰিব ঠিক আছে আপোনালোকে বেলেগক এতিয়া বুজাব পাৰিব ভালকৈ যে ৰমবাচ কি হয় ত' একদম কনচেপ্টেই ক্লিয়াৰ আপোনালোকৰ হয়নে ভালকৈ কওকচোন সকলোৱে কনচেপ্ট ক্লিয়াৰ নে সকলোৰে ক্লিয়াৰ চাগে হয়নে এতিয়া চাওক আমি কি কৰিম কেইটামান অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন বন্ধুসকল চাওক প্ৰথমটো প্ৰশ্ন মই কি লৈছোঁ খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা থাকে যে এটা ৰম্বৰ কৰ্ণৰ ওডালৰ দিশ যদি দহ চেণ্টিমিটাৰ আৰু বাৰ চেণ্টিমিটাৰ হয় তেন্তে ৰম্বটোৰ ক্ষেত্ৰফল কি হ'ব আপোনালোকে সকলোৱে কৰিব পাৰিব এতিয়া যে ৰম্বৰ ক্ষেত্ৰফল কি আছিলে যে হাফ পূৰণ ডি ৱান পুৰণ ডি টু ডি ৱান ডিটো কি আছিলে কৰ্ণ দুডাল আছিলে হয়নে তো প্ৰথম কৰ্ণডাল আমি ডি ৱান হিচাপে আৰু ছেকেণ্ডডাল কৰ্ণ আমি ডি টু হিচাপে মানি লওঁ হয়নে গতিকে চাওক আপোনালোকে হাফ পুৰণ ডি ওৱানৰ মান আমি কিমান ল'ম দহ পুৰণ ডিটোৰ মান আমি কিমান ল'ম বোলে বাৰ এতিয়া দুইৰে কাটি দক দছক কিমান বাজ যাব পাঁচ বাৰ বাৰ বাছ গুণ কিমান ষাঠি বৰ্গ চেণ্টিমিটাৰ অ'কে আমি কিমান পাই গ'লোঁ উত্তৰ ষাঠি বৰ্গ চেণ্টিমিটাৰ পাই গ'লো এই ৰমবাছটোৰ ক্ষেত্ৰফল ক্লিয়াৰ চাওক নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ এইটো বৰ গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈছোঁ যে এটা ৰম্বাছৰ কালি কিমান বুলি কৈছে আমাক দুইশ ষোল্ল বৰ্গ চেণ্টিমিটাৰ অ'কে এটা ৰম্বৰ কালি দিছে আমাক কিমান দুইশ ষোল্ল বৰ্গ চেণ্টিমিটাৰ আৰু এডাল কৰ্ণৰ দিশ দিছে আমাক কিমান চৌব্বিছ চেণ্টিমিটাৰ আনডাল কৰ্ণৰ দিশ কিমান সুধিছে লগতে ৰম্বটোৰ পৰিসীমা আৰু বাহুৰ দিশো উলিয়াব দিছে কুৱেশ্যনটো অকণমান আমাক দীঘল কৰি দিছে একো নাই আমি সহজে উলিয়াব পাৰিম প্ৰথম কথা আমাক কি দিছে যে ৰম্বটোৰ কালি দিছে আৰু এডাল কৰ্ণৰ মান দিছে আমি জানো যে ৰম্বটোৰ কালি সমান কি আছিলে যে ৰম্বৰ যদি আমি এৰিয়া চাওঁ ৰম্বৰ যদি আমি এৰিয়া চাওঁ এৰিয়া সমান কি আছিলে যে হাফ পুৰণ ডি ওৱান ইন্টু ডি টু আছিলে এইটো আছিলে সূত্ৰ হয়নে এতিয়া চাওক এৰিয়াটো আমাক দিয়া আছে কিমান বোলে দুইশ ষোল্ল আমাক এৰিয়া দিয়া আছে সমান ইয়াত কি হ'ব হাফটোতো হাফ থাকিব প্লা পুৰণ তাৰপিছত ডি ৱানৰ মান কিমান আছে চৌব্বিছ তাৰপিছত ডিটোৰ মান আমি নাজানো গতিকে ডিটোতো ডিটো হিচাপে থাকিব এতিয়া চাওক এই যিটো দুই ইয়াতে কি হৈ আছে হৰণ হৈ আছে গতিকে এই দুইটো যদি আপোনালোকে এইপিনে পঠাই দিয়ে সমান চিনৰ কি হ'ব পূৰণ হ'ব হ'বনে নহ'ব আপোনালোকে এনেকুৱাকৈ লিখিব পাৰে যে দুইশ ষোল্ল পুৰণ কিমান বোলে দুই তাৰপিছত সমান আপোনালোকে লিখিব পাৰে চৌব্বিছ পুৰণ কি ডি টো চৌব্বিছ পুৰণ কি ডি টু এতিয়া চৌব্বিছৰ লগত ডি টু কি হৈ আছে পূৰণ হৈ আছে গতিকে যদি আমি কেৱল ডি টু উলিয়াওঁ কেৱল যদি আমি ডি টু উলিয়াওঁ তেতিয়াহ'লে আমি কি লিখিব পাৰিম এই চৌবিছটো কি ইয়াৰ লগত হৰণ কৰি দিব লাগিব মানে দুইশ ষোল্ল পূৰণ দুই হৰণ কি হ'ব এতিয়া বোলে চৌব্বিছ হ'ব অ'কে ক্লিয়াৰ এতিয়া চাওক দুইৰে চৌব্বিছত কিমান বাজ যাব বাৰ বা যাব এতিয়া বাৰৰে কি হ'ব এইটো বাৰৰে চাওক কাটি দিয়ক আপোনালোকে বাৰৰে একৈছক প্ৰথমে কাটক বাৰ একগুণ বাৰ কিমান বাকী ৰ'ল একৈছ হ'লে বাৰ থাকিলে ন তাৰপিছত পাছত আছে ছয় বাৰ কিমান গুণ ছিয়ান্নব্বৈ হ'ব বাৰ কিমান গুণ ছিয়ান্নব্বৈ পতাপত কওক বাৰ আঠ গুণ ছিয়ান্নব্বৈ হয়নে আমি কি গম পালোঁ এতিয়া ওঠৰ পালোঁ আমি ডি টো মানে ডিটোৰ মান আমি এতিয়া কিমান পালোঁ ওঠৰ চেণ্টিমিটাৰ পালোঁ হয়নে ডিটোৰ মান আমি কিমান পালোঁ ওঠৰ চেণ্টিমিটাৰ পালোঁ ক্লিয়াৰ হৈ গ'ল এই এটা প্ৰশ্নৰ উত্তৰ ইয়ালৈকে ওলাই গ'ল আমাক কি সুধিছিলে আনডাল কৰ্ণৰ দিশ সুধিছে গতিকে আমি গম পাই গ'লোঁ এতিয়া চাওক ধৰি লওক এইটো যদি আমাৰ ৰম্ব ইয়াতে যদি আমি ৰম্বটো এনেকৈ অংকন কৰোঁ এইটো যদি আমাৰ ৰম্ব তেতিয়াহ'লে এইডালৰ মান আমাক কিমান দিয়া আছে আমাক চৌব্বিছ দিয়া আছে আৰু এইডালৰ মান আমি কিমান পালোঁ এতিয়া এইডালৰ মান আমি পালোঁ ওঠৰ পালোঁ আমাক সুধিছে কি আমাক সুধিছে এতিয়া আৰু নেক্সট পৰিসীমা আৰু কি সুধিছে বাহুৰ দিশ সুধিছে এতিয়া বাহুৰ দিশ নোহোৱাকৈ আমিটো পৰিসীমা উলিয়াব নোৱাৰিম হয়নে নহয় গতিকে প্ৰথমে আমি কি কৰিব লাগিব এই বাহুৰ দিশ উলিয়াব লাগিব বাহুৰ দিশ উলিওৱা সূত্ৰটো কি আছিলে যিটো বাহুৰ দিশ উলিওৱা সূত্ৰ সূত্ৰটো কি আছিলে অকণমান আগতে মই কৈ দিছোঁ সূত্ৰটো মনত আছেনে আপোনালোকৰ যে বাহুৰ দিশ উলিওৱা সূত্ৰটো আছিলে এ ইকুৱেল কি আছিলে বোলে ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ বাইকী লিখিব পাৰোঁ আমি দুই লিখিব পাৰোঁ এইটো কি হৈছে বাহুৰ দিশ উলিওৱা সূত্ৰ অ'কে ক্লিয়াৰ আপোনালোকৰ সকলোৰে কনচেপ্টখিনি ক্লিয়াৰ ইয়ালৈকে ক্লিয়াৰ নে সকলোৰে এতিয়া চাওক আপোনালোকে এই বস্তুটো এটা শ্বৰ্ট ফৰ্মত আৰু লিখিব পাৰে যে যদি আপোনালোকে চিধাই ইয়াৰ পৰা ডিটো উলিয়াব কাৰণ ইয়াততো ডি ৱানৰ মানটো দিয়াই আছে আছেনে নাই ডি ৱান ডি টো দুটাই দিয়া আছে বাৰু এতিয়া চাওক আমি ডাইৰেক্ট বাহুৰ দিশটো ইয়াত ডাইৰেক্টলি উলিয়াব পাৰিম কেনেকৈ উলিয়াব পাৰিম চাওক আপোনালোকে যে এ ইকুৱেল এই মানে কি আছিলে বাহুৰ দিশ ইকুৱেল চাওক ইয়াৰ পৰা এ ইকুৱেল ডি ৱান কি হ'ব টুৱেণ্টি ফ'ৰ ন টুৱেণ্টি ফ'ৰ স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ ন ডি টু স্কুৱেৰ কিমান হ'ব বোলে এইটিন স্কুৱেৰ অ'কে তলত কি হ'ব দুই ভাগত ধৰি গ'লো বাপ ৰে বাপ একো নাই বাৰু কৰি থাকিব লাগিব যিহেতু ভালকৈ শিকাই আছোঁ হয়নে নে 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 নাজানো আৰু ভালকৈ শিকাইছোঁনে বেয়াকৈ শিকাইছোঁ আপোনালোকে জানিব এতিয়া চাওক এ ইকুৱেল প্ৰথমে আমি যদি চৌব্বিছক বৰ্গ কৰোঁ তেতিয়াহ'লে কি হ'ব চৌব্বিছৰ বৰ্গ কৰিলে চৌব্বিছ চৌবিছখন কিমান হ'ব পঁচিছ পঁচিছখন ছশ পঁচিছ চৌব্বিছ চৌবিছখন পাঁচশ ছিয়ত্তৰ হয়নে কিমান পালোঁ আমি বোলে পাঁচশ ছিয়ত্তৰ পালোঁ একেদৰে ওঠৰ ওঠৰখন কিমান হ'ব তিনিশ চৌব্বিছ হ'ব হ'বনে নহ'ব ওঠৰ ওঠৰখন তিনিশ চৌব্বিছ এতিয়া তলত কি লিখিব লাগিব আমি দুই ক্লিয়াৰ ইয়ালৈকে বুজি পাইছে সকলোৱে এতিয়া চাওক আমি তলততো দুইটো দুইয়ে থাকিব এই সমান ওপৰত কি হ'ব এতিয়া ছয় আৰু কি পালোঁ আমি ছয়শ তিনিশ চৌব্বিছ দেই আঠাইছ লিখি দিলোঁ দে ছয় চাৰি দহৰ শূন্য সাতে এক সাতে দুই ন ন একে দছৰ শূন্য সাতে এক পাঁচে তিনি আঠ আঠে একে ন আমি কি পালোঁ ৰুট নাইন হাণ্ড্ৰেড এতিয়া ৰুট নাইন হাণ্ড্ৰেড মানে আমি কি লিখিব পাৰোঁ মানে এ সমান ৰুট নাইন হাণ্ড্ৰেডটোক আমি ৰুটডাল উঠাই কিনে ত্ৰিছ লিখিব পাৰোঁ ত্ৰিছ ত্ৰিছ গুণ কিমান নশ হয়নে গতিকে তলত এতিয়া আমি কি লিখিম চিধাই দুই লিখিম আৰু দুইৰে পঁয় ত্ৰিছত কিমান বা যাব পোন্ধৰ বাজ যাব মানে এতিয়া আমি এ যিটো উলিয়াব দিছিলে বাহুৰ যিটো দিশ উলিয়াব দিছিলে আমি গম পালোঁ কিমান পোন্ধৰ চেণ্টিমিটাৰ অ'কে গম পাই গ'লো আমি কি বাহুৰ দিশ কিমান পালোঁ পোন্ধৰ চেণ্টিমিটাৰ পালোঁ ঠিক আছে তাৰপিছত ডি ৱান আমি কিমান পাইছিলোঁ ডি ৱানটো দিয়া আছে প্ৰশ্নটোত চাওক ইপিনে লিখি দিছোঁ ডি ৱানটো কুৱেশ্যনত গিভেন আছে চৌবিছ চেণ্টিমিটাৰ ডি টু আমি উলিয়াই ল'লোঁ ডি টো কিমান পালোঁ আমি ওঠৰ চেণ্টিমিটাৰ তাৰপিছত এ আমি উলিয়াই ল'লোঁ কিমান বোলে পোন্ধৰ চেণ্টিমিটাৰ এতিয়া যিহেতু আমি এ উলিয়াই ল'লোঁ এ উলিওৱাৰ পিছত আমি কি পৰিসীমা উলিয়াব পাৰিম পৰিসীমা মানে কি আছিলে ফ'ৰ পূৰণ এ গতিকে ফ'ৰ পুৰণ এ মানে কিমান বোলে পোন্ধৰ গতিকে পোন্ধৰ চাৰিগুণ কিমান ষাঠি চেণ্টিমিটাৰ কি হ'ব এই ৰম্বটোৰ কিমান হ'ব পৰিসীমা হ'ব ক্লিয়াৰ একদম ক্লিয়াৰ কুৱেশ্যন পূৰা ক্লিয়াৰ হৈ গৈছে আপোনালোকৰ কাৰোতো নুবুজাকৈ নাই ঠিক আছে এতিয়া আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনে পৰীক্ষাত আহে যে এটা ৰম্বৰ পৰিসীমা আমাক কিমান দিছে ছাব্বিছ চেণ্টিমিটাৰ কিমান দিছে ৰম্বাছৰ পৰিসীমা ছাব্বিছ চেণ্টিমিটাৰ আৰু এডাল কৰ্ণৰ দিশ দিছে আমাক পাঁচ চেণ্টিমিটাৰ আমাক আনটো কৰ্ণৰ মানুহ দিছে এতিয়া চাওক ৰম্বৰ পৰিসীমা দিছে প্ৰথমতে হয়নে নহয় পেৰিমিটাৰটো দিছে তো ৰম্বৰ পৰিসীমা আমাক কিমান দিছে ছাব্বিছ চেণ্টিমিটাৰ গতিকে ৰম্বাছৰ যিটো বাহুৰ দিশ এ এ এতিয়া কিমান হ'ব কিমান হ'ব এতিয়া মানে ৰম্বছৰ পৰিসীমা আছিলে ফ'ৰ এ গতিকে যিহেতু ফ'ৰ এ মানে হৈছে ছাব্বিছ গতিকে এ মানে কিমান হ'ব ছাব্বিছক আমি চাৰিৰে হৰণ কৰিব লাগিব হয় নে নহয় ছাব্বিছক যদি আমি চাৰিৰে হৰণ কৰি দিওঁ তেতিয়া আমি কি লিখিব পাৰোঁ ছয় দশমিক পাঁচ লিখিব পাৰোঁ নাইবা আমি চিধাই এনেকৈ লিখি থ'ব পাৰোঁ এইটোক যে দুই ভাগত তেৰ আমি এনেকৈ লিখিব পাৰোঁ ঠিক আছে আমি এৰ মান এতিয়া পাই গ'লোঁ কিমান যে এৰ মান আমি পালোঁ কিমান বোলে দুই ভাগত তেৰ আমাক এতিয়া কি লাগে কি লাগে আমাক বোলে আনটো কৰ্ণৰ মান লাগে ঠিক আছে পালোঁ কি আমি বাহু পালোঁ নেক্সট কি দিয়া আছে এটা কৰ্ণৰ দিগ দিয়া আছে হয়নে নহয় বাহু পাই গ'লোঁ নেক্সট কৰ্ণাৰটোৰ মান যদি আমি উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব আমি কেনেকৈ উলিয়াম চাওক মই ধুনীয়াকৈ কৈ আছোঁ যে যেতিয়া আমি নেক্সট কৰ্ণাৰটোৰ মান উলিয়াম আমি কি কৰিব লাগিব এতিয়া যে বাহু আৰু কৰ্ণ মানে কৰ্ণৰ মাজৰ যিটো সম্বন্ধ সেই সম্বন্ধটো আমি লিখিব লাগিব কি আছিলে বাহু আৰু কৰ্ণৰ মাজৰ সম্বন্ধটো যে এ ইকুৱেল ৰুট অভাৰ কি আছিলে ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ কি আছিলে হৰণ দুই আছিলে আছিলে এইটো মনত আছেনে আপোনালোকৰ নিশ্চয়কৈ আছে সকলোৰে এতিয়া চাওক বোলে বাহু আৰু কৰ্ণৰ মাজত আমি কি কৰিছোঁ এতিয়া ৰিলেশ্যন লগাই দিছোঁ এতিয়া এ কিমান দিয়া আছে আমাক এ দিয়া আছে আমাক দুই ভাগত তেৰ সমান কি আছে ইয়াতে তলত দুই ওপৰত ডি ৱানৰ মান কিমান দিয়া আছে আমাক ডি ৱান আমাক দিয়া আছে পাঁচ হয়নে তো আমি লিখিব পাৰোঁ ইয়াক পাঁচ স্কুৱেৰ য'ত কি লিখিব লাগিব আমি ডি টু স্কুৱেৰ হয়নে তো ওপৰৰ যিডাল ৰ'দ এইডাল থাকিব দক এইডাল উঠি উঠাই নিদিব আপোনালোকে এতিয়া চাওক সমান চিনৰ এইপিনেও তলত দুই আছে এইপিনেও তলত কি আছে দুই আছে গতিকে দুই দুই আমি কাটি দিলোঁ থাকিল কি আমাৰ বোলে এইপিনে থাকিল তেৰ সমান ৰুটাৰ পাঁচ স্কুৱেৰ যোগ ডি টু স্কুৱেৰ হয় ক্লিয়াৰ ইমান ইমান ইমানলৈকে ক্লিয়াৰ এতিয়া চাওক এই ৰোটডাল যদি আমি উঠাব লাগে প্ৰথমে আমি ৰোট উঠাব লাগিব এতিয়া এই ৰুটডাল যদি আমি প্ৰথমে উঠাব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি সমান চিনৰ এইপানে এইটোক আমি তেৰটোক স্কুৱেৰ কৰিব লাগিব মানে আমি এনেকৈ লিখিব পাৰোঁ যে তেৰ স্কোৱেৰ সমান ৰোট উঠি যাব এতিয়া পাঁচ স্কুৱেৰ যোগ ডি টু স্কুৱেৰ হৈ গ'ল এতিয়া চাওক ডি টু স্কুৱেৰ যদি আপোনালোকে ধুনীয়াকৈ উলিয়াব পাৰিব চাওক ডি টু স্কুৱেৰ মানে এতিয়া কি হ'ব ডি টু স্কুৱেৰ মানে হ'ব এতিয়া আপোনালোকৰ তেৰ স্কুৱেৰ মাইনাছ পাঁচ স্কুৱেৰ ক্লিয়াৰ ইমানলৈকে ত' ডিটো স্কেৰ মানে যিহেতু আপোনালোকে পাই গ'ল তেৰ স্কোৰ মাইনাছ পাছ স্কোৰে গতিকে তেৰ স্কেৰটো আপোনালোকে লিখি লওক তেৰসেৱাৰি হ'ব এতিয়া এশ ঊনসত্তৰ বিয়ক পাঁচ স্কোৰ মানে কিমান হ'ব পঁচিছ এইটো কি ডি টু স্কুৱেৰ গতিকে এশ ঊনসত্তৰৰ পৰা এশ পঁচিছ গ'লে কিমান থাকিব ওৱান ফ'ৰ্টি ফ'ৰ গতিকে ডি টু স্কোৰ মানে যদি ওৱান ফ'ৰ্টি ফ'ৰ হয় তেতিয়াহ'লে ডিটো মানে কিমান হ'ব ডি টু মানে কিমান হ'ব বাৰ হ'ব আমি গম পাই গ'লো যে ছেকেণ্ডাল কৰ্ণৰ মান আমি কিমান পালোঁ বাৰ চেণ্টিমিটাৰ অৰ্থাৎ ইয়াৰে আনটো যিটো কৰ্ণ আছে ডি টু যিটো আছে ডিটোৰ মান কিমান হ'ব বাৰ চেণ্টিমিটাৰ হ'ব ক্লিয়াৰ একদম সকলোৰে কনচেপ্টখিনি ক্লিয়াৰ বুজি পাইছে যদি বুজি নোপোৱাকৈ আছে সুধিব নেক্সট প্ৰশ্নটোলৈ আগবাঢ়িছোঁ আৰু এইটো শেষৰটো প্ৰশ্ন হয় আজিৰ ভিডিঅ'টোৰ আজিৰ ভিডিঅ'টো বাৰু বহুত দীঘলীয়া হৈছে তথাপি একো নাই আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় আৰু নেক্সট ভিডিঅ' সামন্তৰিকৰ ওপৰত আনিব লাগিব ট্ৰেপেজিয়ামৰ ওপৰত আনিব লাগিব এনেকুৱা বহুতখিনি কথা আছে আপোনালোকে জানিব লাগিব আৰু জানাৰ পিছত আপোনালোকৰ ক্লিয়াৰ মানে ঠিক আছে চাওক নেক্সট কুৱেশ্যন শেষৰ কুৱেশ্যন কি লৈছোঁ যে এটা ৰম্বৰ এডাল বাহু পঁচিছ চেণ্টিমিটাৰ আৰু এডাল কৰ্ণৰ দিশ কিমান বুলি কৈছে আমাক ত্ৰিছ চেণ্টিমিটাৰ এতিয়া আমাক সুধিছে যে কালি হয়নে কি দিয়া আছে গিভেন আমাক কি দিয়া আছে ৰম্বৰ এটা বাহু দিয়া আছে মানে এটা বাহু মানে কি আপোনালোকক কেতিয়াবা মাথাটো নষ্ট কৰি দিব ৰম্বৰ আৰু কি এটা বাহুৰ মান দিয়া থাকে আপোনালোকক এনেই মনটো চোৱাৰ বাবে হয়তো বা এই যিটো আপোনালোকৰ ৰম্বৰ যিটো আকৃতি আকৃতিটো মনত আছেনে নাই সেইটো বস্তু চোৱাৰ বাবে বাহুৰ আগতে এডাল শব্দটো লগাই দিব পাৰে ঠিক আছে তো এডাল লগাই দিলে আপোনালোকে ভাবিব যে ৰম্বৰ গোটেইকেইডাল বাহুৰ মানে সমান ৰম্ব উচ্চাৰণ কৰিছে মানে এটা বাহু আৰু এডাল দুডাল কথা কৈ লাভ নাই ইয়াৰ গোটেইকেইডাল সমান বাহু গতিকে এ মানে আমাক কিমান দিয়া আছে পঁচিছ চেণ্টিমিটাৰ অ'কে এ মানে আমাক কিমান দিয়া আছে পঁচিছ চেণ্টিমিটাৰ নেক্সট এডাল কৰ্ণ মানে কি ডি ৱান দিয়া আছে তো ডি ওৱান আমাক কিমান দিয়া আছে ত্ৰিছ চেণ্টিমিটাৰ এতিয়া চাওক যিহেতু বাহু দিয়া আছে আৰু কৰ্ণ দিয়া আছে আমি বাহু কৰ্ণৰ সম্বন্ধ উলিয়াম তো বাহু কৰ্ণৰ সম্বন্ধটো আমি জানোৱেই কি আছিলে বোলে এ ইকুৱেল কি আছিলে ডি ৱান স্কুৱেৰ প্লাছ ডি টু স্কুৱেৰ হৰণ কি আছিলে দুই অ'কে ক্লিয়াৰ ক্লিয়াৰ নে সকলোৰে তো এই ফৰ্মুলাটোৰ পৰা আপোনালোকে এনেকুৱা এটা নতুন ফৰ্মুলা উলিয়াই ল'ব পাৰে কেনেকুৱাকৈ উলিয়াই ল'ব পাৰে আপোনালোকে যিহেতু ইয়াত ডি ৱান দিয়া আছে আৰু এ দিয়া আছে যদি আপোনালোকে ডি টু স্কুৱেৰ উলিয়াব লাগে ডি টু স্কুৱেৰ যদি আপোনালোকে উলিয়াব লাগে তেতিয়াহ'লে আপোনালোকে এটা ধুনীয়াকৈ সূত্ৰ এতিয়াই মনত ৰাখক যে এ পুৰণ দুই হোল স্কুৱেৰ এ পুৰণ দুই হোল স্কুৱেৰ বি অগ আপোনালোকে কি লিখিব ডি ৱান স্কুৱেৰ এইটো সূত্ৰ আপোনালোকে বঢ়াই দিব এনচাৰ ওলাই যাব ঠিক আছে মনত থাকিছে আপোনালোকৰ এ পূৰণ দুই হোল স্কুৱেৰ কি লিখিব তাৰ লগত মাইনাছ কৰিব ডি ৱান কি স্কুৱেৰ ঠিক আছে ত' ডি টু স্কুৱেৰ আমি উলিয়াই ল'ম এতিয়া চাওক ডি টু স্কুৱেৰ ইকুৱেল এ কিমান আছে পঁচিছ পঁচিছ দুগুণ কিমান পঞ্চাছ স্কুৱেৰ বিয়োগ ডি টু কিমান আছে ডি ৱান ডি টুটো আমি উলিয়াব লাগিব ডি ৱান কিমান আছে ত্ৰিছ গতিকে ত্ৰিছ স্কোৱেৰ অ'কে ত' এতিয়া চাওক ডি টু স্কুৱেৰ সমান পঞ্চাছ পঞ্চাছ গুণ কিমান হ'ব পাঁচ পাঁচ গুণ পঁচিছ তাৰপিছত এইভাগে দুটা শূন্য বিয়ক ত্ৰিছ ত্ৰিছ গুণ কিমান হ'ব তিনি তিনি গুণ ন দুটা শূন্য নশ অ'কে ত' পঁচিছকৰ পৰা নশ গ'লে কিমান থাকিব ষোল্লশ থাকিব হয়নে মানে ডি টু স্কুৱেৰ মানে আমি গম পালোঁ কিমান ষোল্লশ গতিকে আমাক ডি টু স্কুৱেৰটো নালাগে লাগে আমাক কি কেৱল ডি টু লাগে গতিকে এই ষোল্লশক আমি কি কৰি দিম ৰোট কৰি দিম এনেকুৱা কৰি দিম ৰোট কৰি দিম তো ৰোট কৰিলে ষোল্লশক ৰোধ কৰিলে আমি কিমান পাম চল্লিছ পাম মানে ডিটোৰ মান আমি কিমান গম পাই গ'লো চল্লিছ চেণ্টিমিটাৰ পাই গ'লোঁ এতিয়া ডিটোৰ মানুহে পালোঁ উত্তৰটো পোৱা নাই উত্তৰটো পাব লাগিলে কি কালি উলিয়াব লাগিব কালিহে উলিয়াব দিছে ডিটো উলিয়াব দিয়া নাই মানে আমাক ঠিক আছে ত' গতিকে কালি আমি কেনেকৈ উলিয়াম যে হাফ পুৰণ ডি ওৱান পুৰণ ডি টু হয়নে এইটো আছিলে গতিকে হাফটো হাফে লিখিছোঁ ডি ৱানৰ মান দিয়া আছে ত্ৰিছ তাৰপিছত পুৰণ ডিটো আমি নিজে উলিয়াই ল'লোঁ চল্লিছ গতিকে আপোনালোকে ধুনীয়াকৈ এনেকৈ কৰি লওক যে বিছৰে চল্লিছক যাব দুবাৰ গতিকে ত্ৰিছ বিছ গুণ কিমান হ'ব তিনি দুই গুণ ছয় আৰু দুটা শূন্য ছয়শ চেণ্টিমিটাৰ স্কুৱাৰ মানে ছয়শ বৰ্গ চেণ্টিমিটাৰ আমি কি পালোঁ এই ৰমবাছটোৰ ক্ষেত্ৰফল নাইবা কালি পাই গ'লো ক্লিয়াৰ সকলোৰে কনচেপ্ট ক্লিয়াৰ পূৰা ভাগাত ধৰি ঘামে মানে ধুই দিছে মোক আজি মানে দীঘলো হৈছেতো ভিডিঅ'টো হয়নে নহয় একো নাই বাৰু আৰ্টটো শেষ হৈ গ'ল বাৰু আজিৰ ক্লাছ শেষ হৈ গ'ল মোকো অকণমান বিহে গৈছে আপোনালোকৰ চায়ো হয়তো বৰিং লাগিছে কিছুমানৰ একো নাই বাৰু বৰিং হ'লেও একো নাই আপোনালোকে ভাল কথা এটা শিকিলে মানে আজি ঠিক আছে তো একো নাই বাৰু আপোনালোকে কেনেকুৱা পালে আজিৰ এই ভিডিঅ'টো চাই সকলোৱে জনাব মোৰ ভাষাত বা মই ক'ব লাগিলে ওৱান অফ দ্য বেষ্ট ভিডিঅ' বুলি ক'ব লাগিব এইটো টেটৰ বাবে গতিকে আপোনালোকে কেনেকুৱা পাইছে মই সেইটো হয়তো নাজানিম গতিকে সকলোৱে জনাব আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'খিনি বা আজিৰ এই ভিডিঅ'টো চাই কিনে আৰু যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে ইমান বেছিকৈ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে মানে ইবাৰ টেট প্ৰিপেৰেচন কৰা যিমানখিনি আছে সকলোৱে যাতে এনেকুৱা ধৰণৰ ভিডিঅ'খিনি চাবলৈ পায় ঠিক আছে মই আপোনালোকক এনেকুৱা বেষ্টতকৈ বেষ্ট ভিডিঅ' দিম থাকিম আপোনালোকে কেৱল ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰক আৰু যদি আপোনালোকৰ কিবা নজনা বা নুবুজা কথা আছে আপোনালোকে চিধাই মোক ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰেৰণ কৰক ইনষ্টাগ্ৰাম তাৰপিছত টেলিগ্ৰাম তাৰপিছত আৰু কি আছে ফেচবুক পেজ গোটেইকেইটাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে কিবা যিকোনো ডাউট আপোনালোকে মোলৈ পঠাই দিব মই নেক্সট ভিডিঅ'ত আপোনালোকক সেই ডাউট ক্লিয়াৰ কৰি দিম আৰু যদি কিবা এনে কিবা বেলেগ কথাও জানিব লগা আছে তেতিয়াহ'লে আপোনালোকে কল কৰিও জানিব পাৰে ফোন নম্বৰ পৰ্যন্ত তলত ডেছক্ৰিপশ্যনত দিয়া আছে তাৰপৰা আপোনালোকে লৈ কিনে সুধিব পাৰে কিন্তু বাৰু যি কি টাইমত নকৰিব দিয়ক ৰাতি শুই থকা টাইমত নকৰিব বাকী একো নাই বাৰু ঠিক আছে আজি ভিডিঅ'টো আৰু দীঘলীয়া নকৰো বেলেগ কথা কৈ কিনে শেষ কৰিছো অহাকালি আপোনালোকক পুনৰ অন্য এটা নতুন আৰু একদম মজেদাৰ ভিডিঅ'ৰ সৈতে লগ পাম গতিকে বাই বাই আজিলৈ জয় আয়ক